হয়তো মোক পাহৰিছা। মোৰ নাম বসন্ত দাস, বসুন্ধৰা চাহ বাগিচাৰ পৰা আহিছোঁ। আৰু মোৰ নাম অচিন্ত বৰুৱা। আপুনি 5 বছৰ বয়সতে ঘৰ এৰিছিলে, তাৰপিছত আৰু এবাৰো সেইমুৱা হোৱা নাই। মনে মনে থাকক, আপুনি মোক সোঁৱৰাব নালাগে। মই জানো কাইলৈ 11 জুলাই। অচিন্ত এটা নাম, এইখন চহৰত চাগে বিচাৰিলে এইটো নামৰ হাজাৰজন মানুহ ওলাব। মই ইমান সহজতে কাকো আপোন বুলি ভাবিব নোৱাৰো।